প্রভু ভকতর ভয়হারি ওঠক সৃষ্টিকর প্রভু ওঠক হল পানি হে দয়াময় তোস্তময় তোমাহার প্রতি প্রভু কিবা হেতু হল আবির্ভাব কিবা কার্য করিম সাধন শোনক সৃষ্টিকৰ শোনক পশুপতি দয়াময় দেৱতাৰ শ্ৰীবৃদ্ধি আৰু দুৰ্জন দানৱৰ দমনৰ হেতু ক্ষীৰ সমুদ্ৰ মন্থে তেজস্ক্ৰিয় অমৃত ভাণ্ড আমি কৰিলো উদ্ধাৰ বৰ্তমান অৱশিষ্ট অমৃত ভাণ্ডাৰ ৰক্ষিত অমৰাৱতী দেৱালয় নন্দনপুৰত কিন্তু ত্ৰস্ত আজি দেৱপুৰন্দৰ অমৃত পানী বঞ্চিত ক্ৰোধ উন্মত্ত অসুৰৰ ভয়ে সেয়েহে অমৃত ভাণ্ড সুৰক্ষাৰ দায়িত্ব অতিকে মহান তোমাহাক কৰিলো অৰ্পণ চাবা যাতে যক্ষ ৰক্ষ কিন্নৰ মানৱ চলে বলে অমৃত অমৰ শক্তি নকৰে হৰণ এয়াই মোৰ নিবেদন জনালো বিশেষ প্রভু তজু আজ্ঞা প্রাণান্তে করিম পালন প্রভু থাকোতে খোলাপানি দেৱকী নয়ন কোনো চিন্তা নানিবা মনত হয় ক্ষততে সংহার মূর্তি ধরে প্রলয়ৰ দাবানল জ্বলাই ভীষণ যত মানে কাল বৈহি নিমিষতে কৰিম নিপ ধন্য ধন্য ফুলপানী ধন্য প্ৰজাপতি প্রভু পৰম আশ্বস্তি আমি মানিলো মনত বৰ্তমান পালন কৰা দুয়ো কৰ্তব্য নিজৰ আমিও যাওঁ আপোন ধামলৈ ভাল ভাল প্ৰভু আমিও যাওঁ আপোন সদনে মনত ৰাখিবা সৃষ্টি স্থিতি প্ৰলয়ৰ আমি গৰাকী দেখি তে খুবে আরে গহীন গভীরয়তি দেখি তে খুবে আরে মতে পাইলা হরি হরি বোলা হবে সভা সদনৰ আৰে
নমো নমো নারায়ণ আদি নিরঞ্জন তোমার শরণে ডাকে কৰিছো বন্দন স্বৰ্গতে আজি মই ভৈলো তস্তমান ৰক্ষা কৰা অধমক কৰিছো স্মৰণ কৰিছো স্মৰণ কোৱা বাহ প্ৰভু কিবা হয়তো অকস্মাতে কৰিলা কামনা নকৰি সংকোচ মন কোৱা বিশেষ ভাঙি চাওক প্ৰভু অমিত পানৰ খন্তে বঞ্চিত হৈ দানৱ সমাজে নিত ওলালা ফকাৰে অমিত ভান্দৰী নিমিত সেই মনে মৰি মিলিছে সংশয় কি জানিব অতৃপ্ত অসুৰে অমিত ভান্দৰী কেতু বিঘিনীৰ কৰিব সূচনা শুনা দেৱৰাজ তাৰ বাবে চিন্তা তুমি নকৰিবা অলপো উচিত বিধান মই কৰিম অৱশ্যেই সম্প্ৰতি যোৱা তুমি অমৰাৱতীলৈ ময়ো যাওঁ কৰ্তব্যৰ হেতু হালে প্ৰভু অধমে মাগিছো বিদায় বাহ কেনেকৈ বুজিবা মোৰ বৈষ্ণৱী মায়াৰ মহিমা ব্ৰহ্মা হৰ যত মানে যক্ষ ৰক্ষ কিন্নৰ মানৱ স্থৱৰ জংঘম যত মানে সকলোটি মায়াৰ অধীন নোৱাৰে কেৱে বুজিব আমাৰ মায়াৰ ৰচনা যাওঁ মই নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ ৰাম ৰাম সভা প্ৰৱেশ কৰে কাশ্যপ মহৰ্ষিয়াৰে ধীৰে ধীৰে চলি যায় আনন্দে হৰি হিয়াৰে ৰাম ৰাম ধীৰে ধীৰে চলি যায় আনন্দে হৰি আৰে বংশ ৰক্ষা হেতু ঋষি ভাবে মনে
বোলা সবে সভাসদ গণে আৰে ৰাম ৰাম হৰি হৰি বোলা সবে সভাসদ গণে ও হরি ও ওয়ারে ওত সভার মাঝে বিনতা সুন্দরী ওয়ারে ধীরে ধীরে চলি যায় চিন্তাম্বিতয়তি ওয়াৰে ধীৰে ধীৰে চলি যায় চিন্তাম্বিতয়তি ওয়াৰে কতো ক্ষণে পাইলা গয়া সভাৰ ভিতৰ ওয়াৰে ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ ওয়াৰে ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ হে বিধাতা, তুমি মোৰ কপালত ইয়াকে লিখিলা। স্বামী গুৰু, মই আপোনাৰ হিত উপদেশ পাহৰি গৈছো আৰু কত দিন কত কালে এই আশাৰ কাৰণে বাট চাই থাকিব লাগিব। একে সময়তে
দুয়ো ভগ্নীয়ে গৰ্ভ ধাৰণ কৰিও কদ্ৰু হ'ল আজি শত সহস্ৰ সন্তানৰ জননী আৰু মই হলো অপুত্ৰকা অসহ্য সপত্নীৰ সেই বিদ্ৰুপৰ বাণী সপত্নী পুত্ৰই আনন্দৰে হাঁহি মাতি আছে স্বামী গুৰু আপুনি মোক ধৈৰ্য ধৰি থাকিবলৈ কৈছে কিন্তু স্বামী আজি মোৰ ধৈৰ্যৰ বাল ছিঙি গৈছে ডিম্ব তই আজি আৰু জন্ম নহ হেৰৌ মোৰ চিৰনিদ্ৰিত সন্তান তই আৰু ডিম্বৰ ভিতৰত কিমান দিন নিদ্ৰামগ্ন হৈ থাকিবি তোক আজি এই মুহূৰ্ততে শূন্য কৰি মোৰ সকলো আশা দূৰ কৰিম হাত কপিছ কিয় শান্ত হোৱা দেৱী নকৰিবা ভুল অলপতে দূৰ হ'ব বেদনা তোমাৰ অলপতে দূৰ হ'ব বেদনা তোমাৰ ভুল মাধৱ সকলো ভুল মই আজি ধৈৰ্যচ্যুত মই আজি উন্মাদিনী হেৰৌ হতভগা তই মোৰ আশা ৰাজ্যৰ পৰা দূৰ হৈ যা তোক আৰু এক মুহূৰ্তও মই সাৱতি নাৰাখো তই মোৰ সন্মুখৰ পৰা দূৰ হৈ যা কোন তুমি তুমি মোৰ সন্তান ইমান কুচিত দেহ ক্ষমা কর মারিলু খেতেন মাটি সর্বদুখ করিবা মুসা অরুণ নাম লয় আসিলু মই কিন্তু কি হব মাটি
তোমাৰ আশা আকাংক্ষা সকলো চূৰ্ণ কৰি দিলা। বাছা তই মোৰ কাষলৈ তোৰ কুচিত হলেও কত আগ্ৰহে লম তোক মই বুকুত আকোৱালি মোৰ হৃদয়ৰ ধন এবাৰ তই মোৰ কাষলৈ নুচুবা নুচুবা জননী, তুমি মোক স্পৰ্শ নকৰিবা। দানৱীৰ মায়াত পুলকিত হৈ মাতৃত্ব হেৰুৱাই পুত্ৰৰ স্নেহ যদি মোৰ কাষলৈ নাহিবা। মই এতিয়া তোমাৰ পুত্ৰৰ ভাগিনী মই আৰু চিৰে থাকিব নোৱাৰো। ৰাক্ষসী পৃথিৱী কঁপিছে, আকাশ অন্ধকাৰ হৈছে। আহিলো জননী, নোৱাৰো থাকিব আৰু তোমাৰ কাষত। মোৰ হৃদয়ৰ ধন মোক এৰি তই কলৈ যাওঁ? নোৱাৰো জননী, তোমাৰ পক্ষৰ উদাপন মই কৰিব নোৱাৰো কদাপি। মাতৃ বুলি সম্ভাষণে জনাব পাৰো। মোৰ কাণৰ পুতলা, জননীৰ অপৰাধ ক্ষমা কৰ। মই হিংসাৰ বশৱতী হৈ তোক অপৰাধ লগালো। ভৱিষ্যতৰ সুখৰ স্বপ্ন হাততে হেৰুৱাই আজি মই অনুতপ্ত। বাছা এবাৰ তই কাষ চাবি। উপায় নাই জননী, ই কেৱল তোমাৰ ভাগ্যৰ লিখা। জননী আচলেৰে চকুলো মোহাৰি পেলোৱা। পুনৰ তুমি পুত্ৰ দৰ্শনৰ অধিকাৰী হবাগৈ, কিন্তু সাৱধান, হিংসাৰ বশৱৰ্তী হৈ মোৰ দৰে অকালতে জন্ম দি দিবা। মই এতিয়া বিদায়ে মাগিলো জননী। মোক এৰি তই কলৈ যাওঁ? পুনৰ কিয় মিছাতে বেকাতেৰে দৰদি কৰিছা প্লাবিত? কিয় বাৰু সকলোৰে গন্তব্য পথ ৰুদ্ধ কৰিছা? কি কম মাতৃ, নিৰুপায় মই বিধাতাৰ কাৰ্যত বাধা দিবৰ আৰু শক্তিবোৰ নাই। খুদা জননী, তোমাৰ এই অপৰাধৰ বাবে মই দিলো কলি মই জননী হৈ পুত্ৰৰ অভিশাপ সহ্য কৰিম? অসহ্য কৰিবই লাগিব জননী। মধুৰ মাতৃত্বৰ ওপৰত জনাই দিছা, নিজেই সুতাক বিধাতাৰ সৃষ্টিৰ ওপৰত কৰি হস্তক্ষেপ হেৰুৱালা। মাতৃত্ব তোমাৰ, যাৰ বাবে অভিশপ্ত আজি তুমি পুত্ৰৰ হাতত। খুদা জননী, যি সম্পত্তিৰ কাৰণে
জননীৰ প্ৰতি নিষ্ঠুৰ হৃদয়হীন পুত্ৰ ঘূৰাই ল তোৰ অভিশাপ হে হৰি মোক এই বিপদৰ পৰা ৰক্ষা কৰক নহলে পুত্ৰৰ সাপে মোৰ হৃদয় দহিব লাগিছে বহুত দূৰ আহিলো জননী ঘূৰি যাবৰ আৰু সময় নাই পুত্ৰৰ তাপে দহিব লাগিছে পৃথিৱী বজাও যাওঁ মই গুঞ্জলকলৈ পুত্ৰৰ তাপ নিবাৰণৰ হে স্বামী গুৰু আপোনাৰ দান আপুনি ঘূৰাই লওক আপোনাৰ এই দানে আজি মোক সৰ্বনাশ কৰিলে আপোনাৰ দানৰ মোৰ কোনো আৱশ্যক নাই অৰুণ তই এয়া কি কৰিলি অৰুণ তোৰ লগতে মোকো লৈ যা অৰুণ বহুদূৰ পালে গৈ যাওঁ মই ইয়াত থকাৰ আৰু মোৰ কোনো প্ৰয়োজন নাই যাওঁ মই ইয়াত থকাৰ আৰু মোৰ কোনো প্ৰয়োজন নাই যাওঁ মই ইয়াত থকাৰ আৰু মোৰ কোনো প্ৰয়োজন নাই হৰি কাশ্যপৰ পত্নী নাম মোৰ কজু সহস্ৰ সন্তানৰ জননী নাগ মাতা মই কিন্তু সতিনীৰ প্ৰতিহিংসাত মন আছে মোৰ একেবাৰে অস্থিৰ প্ৰতিহিংসা পূৰণ মোৰ জীৱনৰ ব্ৰত
যাওঁ মই কৰ্তব্যত সমগ্ৰসৰ এতিয়া মই সৰুজোৰ তীৰ পালোহি আৰু এই সৰুজোৰ তীৰতেই মোৰ আশ্ব কৰিম বন্ধন সাৱধান নকম এইবাৰ তহঁতৰ নাই পৰিত্ৰাণ কেনেকৈ বুজিবি তহঁতে দেৱতাৰ মায়া অশ্বৰ কাৰণে তহঁতে এদিন মাতৃৰ শাপত দগ্ধ হ'ব লাগিব স্নেহৰ ফণিতি বিনতা বাইদেউ সৰজুৰ তীৰতে ইন্দ্ৰই যি অশ্ব বন্ধন কৰিছে সেই ইন্দ্ৰৰ বৰ্ষবৰ্ণ চেতনী কৃষ্ণ সেই অশ্ববৰ্ণ শ্বেত বাইদেউ নহয় ভনীতি তুমি ভুল কৰিছা সেই অশ্ববৰ্ণ কেতিয়াও চেত হ'ব নোৱাৰে সেই অশ্ববৰ্ণ এতিয়াও কৃষ্ণ হ'ব নোৱাৰে বাসৱৰ অশ্ব শ্বেত বুলি সকলোৱে জানে বাৰু কোৱাচোন বাইদেউ তুমি মোক এনে প্ৰশ্ন কিয় কৰিলা কি কৰি বিনতা বাসৱৰ অশ্ব চেত তাৰ মানে মোৰ কি দৃষ্টিশক্তি নাই মই কি অন্ধ হলো মই মিছা কোৱা নাই বাইদেউ কৃষ্ণ বৰ্ণ হ'বই নোৱাৰে বাসৱৰ অশ্ব সাগৰ মন্থনত উৎপত্তি হৈছিল আৰু তাৰ বৰ্ণ সম্পূৰ্ণ শ্বেত বাইদেউ তাৰ মানে তই মোৰ সৈতে বিবাদ কৰিব খুজিছ নহয় জানো বাইদেউ তই কেতিয়াও দেখা নাই সেই অশ্ব বৰ্ণ সম্পূৰ্ণ কৃষ্ণ তাত শ্বেত নাম মাত্ৰ নাই সেই কথা মই ভালদৰে জানো সেই কথা মই ভালদৰে জানো বাইদেউ কৃষ্ণ বৰ্ণ হ'বই নোৱাৰে আৰু আৰু মই তোমাৰ সৈতে বিবাদ আৰম্ভ কৰিব খোজা নাই তুমিহে মোৰ লগত বিবাদ আৰম্ভ কৰিব খুজিছা মই কি বিবাদ কৰিছো বিনতা বুজিছো মোৰ প্ৰতি তোৰ তলে তলে হিংসাৰ ভাৱ মই যে যি সহস্ৰ সন্তানৰ জননী নাক মাতা আৰু তই তই খালি অপুত্ৰকা তই পুত্ৰহীনা তই কাৰো মাতৃ নহ তোৰ হৃদয়ত পুত্ৰৰ প্ৰতি কোনো মমতা নাই তাতকৈ ডাঙৰ কথা মই যে তোৰ সতিনী সেইকাৰণে ভগৱানৰ ওপৰত অভিমান কৰি হৃদয়ৰ দাবানত জ্বলাই নিদিবা ভগৱানে মোৰ অন্তৰৰ পৰা তেনে হিংসাৰ ভাৱ দূৰ কৰক বাইদেউ এইবিলাক সকল তোৰ মুখৰ মাধুৰী বচন তই যিমানেই যি নক যিমানেই মহাসতীৰ ভাও নধৰ কিয় এই পৃথিৱীত কোনেও নজনা নহয় নাৰী জাতিৰ প্ৰধান শত্ৰু সতিনী বুলি বাৰু এইবিলাক বাদ অলপ দূৰ গৈ চাই হবল কাৰ কথা সঁচা কাৰ কথা মিছা কিন্তু সাৱধান বিনতা পণ হলে ৰাখিব লাগিব কি ক'লে বাইদেউ পণ ৰাখিব লাগিব পণ ৰাখিব লাগিব এই পণ আকৌ কি জানো দাসী বৃত্তি পণ যি পৰাজয় হয় জয়জনীৰ দাসী হ'ব লাগিব এতিয়া ক সেই অশ্বৰ বৰ্ণ চেত নে কৃষ্ণ সত্যক কেনেকৈ সত্য কৰোঁ বাইদেউ তেন্তে পণেই স্থিৰ হ'ল ই কেৱল পণেই নহয় উভয়ৰে ভাগ্য পৰীক্ষাও এই পণ এতিয়ালৈকে কোনেও কৰা নাই আৰু নকৰেও
পৰিছে পৰিছে আজি মোৰ অৰুণৰ অভিশাপৰ কথা। প্ৰকৃতিৰ কি যে বিষদ মূৰ্তি। বাইদেউ, দাসীবৃত্তি পণে স্থিৰ হ'ল। বেছ কথা, এতিয়া নিজ গৃহলৈ যাওঁ ব'ল। কালিলৈ ইয়াৰ পৰীক্ষা কৰা হ'ব। বাসৱৰ অস্ত্ৰবৰ্ণ শ্বেত বুলি জানে সকলোৱে। তেনেস্থলত ইয়াৰ কাৰণে আজি ইমান বিপদ কিয়? তুমি কি কৰিলা দেৱী? নিজৰ বিপদ নিজে মাতি আনিলা, নিজৰ বিপদ নিজেই মাতি আনিলা। কোন তুমি? বাসৱৰ অস্ত্ৰ শ্বেত বুলি জানে সকলোৱে। তেনেস্থলত কিয় কৰাও উপহাস বাণী? তুমি কি বুজিবা দেৱী? কালৰ কুটিল গতিত সংসাৰ ঘূৰিব লাগিছে। সত্য অসত্য সকলোটি জাহকল সাগৰৰ অতল গহ্বৰতে। সত্য অসত্য সকলোটি জাহকল সাগৰৰ অতল গহ্বৰতে। সত্য কথা, সত্য কথাত এই বিনতাই আত্মবলিদান দিবলৈও নহয় কুণ্ঠিত। যদিহে সত্য অসত্য হয় বুজিম তেতিয়া।